teach you something, na? Did you remember what I teach you? Words? How are you? Ki khabar? Ki khabar? So, yes. Ki khabar? Yes, next. how are you? Mur bhal. Mur bhal. Mur bhal. Mur bhal. Ki khabar? Ki khabar? Sitting lonely in my room again, trying to find the words to say, but nothing comes out. বহুত দিন হ'ল ফুৰিবলৈ যোৱা নাই ক'তো মানে সেইকাৰণে ভাবিলোঁ আকৌ ফুৰি আহোঁগৈ ক'ত যাওঁ কি কৰোঁ এতিয়াতো আপোনালোকে হয়তো ষ্টৰিত গম পাব মোৰ ক'ত যাম এণ্ড বহুত দিনৰ পৰা ভাবি আছিলোঁ বহুত দিনৰ পৰা মানে কি জাষ্ট আহি পাইছোঁ জাষ্ট ধেমালি কৰিছোঁ ৰ'ব হুলস্থুল লৈ আছে এইপিনে গ্লাছখন উঠাই দিওঁ তো এতিয়া গৈ আছোঁ একচুৱেলি মই গৈ আছোঁ কাজিৰঙা আৰু কাজিৰঙাত আজি থাকিমগৈ আৰু অকণমান এক্সপ্ল'ৰ কৰিম এইপিনে স্কুল ফ্ৰেণ্ড ভূঞা মিষ্টাৰ ভূঞা আছে আৰু এজন আছে সেই গৈছে অলপ তাৰপিছত কোন কি আৰু সেইখিনিতো আপোনালোকে গম পাই থাকিব ব্লগটো চাই থাকিব চ' ব্লগটো আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs আৰু এতিয়া গৈ আছোঁ কাজিৰঙা আৰু কাজিৰঙাত আজি গড় চাবলৈ যাম দুইটাই গড় সঁচাই গড় বহুত দিন চোৱা নাই মানে সেইকাৰণে ভাবিলোঁ গড় চাই আহোঁগৈ তো আপোনালোককো দেখুৱাওঁ গড় আৰু এতিয়া আছোঁ বৰ্তমান ভঙাগড়ত আৰু এইপিনে ভঙাগড়ৰ পৰা এতিয়া আৰু ওলাওঁ লাহে ধীৰে আমাৰ লগত আৰু এজন আছে মানুহ গৈছে ক'ৰবাত লগ পাইছোঁ ৰ'বক ৰাস্তাত চ' আমি ফাইনেলি এতিয়া গৈ আছোঁ কাজিৰঙা আৰু বেক চাইডে আছে ইউৰা Hello. How are you, Yura? Very nice. So Yura actually হয় ৰাছিয়াৰ পৰা so he is one of my good friend and Hidayo so কাজিৰঙা ফুৰাবলৈ লৈ যাওঁ বাহিৰৰ পৰা আহিছে যিহেতু আমাৰ গেষ্ট হয় সেইকাৰণে so I said that you are our guest so we are going to Kaziranga to explore Kaziranga. Very cool. So are you excited? Yeah. Okay fine so এতিয়া আমি গৈ আছোঁ কাজিৰঙা কিন্তু তাৰ আগতে আমি সোমাই যাম মহামৃত্যুঞ্জয় মন্দিৰ আৰু ভাবিছোঁ মহামৃত্যুঞ্জয় মন্দিৰো এবাৰ দেখুৱাই দিওঁ তাত এণ্ড চাওঁ আৰু কি দেখুৱাব পাৰোঁ আমাৰ অতিথি হয় আৰু আমাৰ যিটো এটা পৰম্পৰা যে অতিথি দেৱ ভৱ চ' সেইটো আজি দেখুৱাব লাগিব তেওঁ কেনেকুৱা ভাল বঢ়িয়া হা চলো তো আমি এতিয়া গৈ আছোঁ আৰু এতিয়া পালোহি তেতেলীয়া পাইছোঁহি আৰু আকৌ নগাঁৱত আমি অকণমান দেৰি ৰ'ব লাগিব সময় হৈ গৈছে এতিয়া প্ৰায় 11টা বাজিলেই তো লাহে ধীৰে আমি গৈ থাকিম আৰু আজি বহুত এক্টিভিটি আছে কাজিৰঙাত তাত মাছ ধৰিব লাগিব চ' I said that we do lots of activity fun activity doing in the Kaziranga so like fishing main is fishing the campsite that they have to arrange fishing so we'll go for the fishing part also in Kaziranga okay very nice. বতৰটো অকণমান ডাৱৰীয়া হৈছে বৰষুণ দিয়ে নেকি ক'ব নোৱাৰি আজি Sitting lonely in my room again, trying to find the words to say, but nothing comes out. I am looking for the better days, seem like they just stay away whenever I try. There's so many things that I keep in my mind. তো বৰ্তমান আহি পালোঁ মহামৃত্যুঞ্জয় মন্দিৰ আৰু আমি আলহীক লৈ আছোঁ so this is the 179 tallest temple in India so এতিয়া ভিতৰলৈ যাওঁ অকণমান ঘূৰিছোঁ দেখুৱাইছোঁ এই ফটো তুলি আছে বা মানুহটো একদম Did you like it? Yeah. so দেখুৱাই আছোঁ আৰু এতিয়া অকণমান ভিতৰলৈ যাওঁ ভিতৰত গৈ পেলাই আৰু দেখুৱাওঁ চাওঁ Ladies and gentlemen, are you ready? নাই এইটো হেৰি ফ্ৰণ্ট হৈ আছে
তো বৰ্তমান এতিয়া আমি ইয়াৰ পৰা ওলাওঁ আৰু এয়া হ'ল মহামৃত্যুঞ্জয় মন্দিৰ আৰু মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা ইয়াৰ পৰা সেৱা জনাইছোঁ আপোনালোক সকলো অসমবাসীলৈ আপোনালোকৰ যেন মংগল হওক আৰু সেয়াই কামনা কৰিছোঁ জয় বাবা ভোলেনাথ ভোলে বাবা কি জয় আপোনালোকৰ চবৰে মংগল হওক এতিয়া আৰু যাবলৈ আছে আৰু 2 ঘণ্টা teach you something na did you remember what I teach you Words? how are you কি খবৰ কি খবৰ? so Yes. কি খবৰ? Yes, next. how are you মোৰ ভাল মোৰ ভাল. মোৰ ভাল মোৰ ভাল. কি খবৰ কি খবৰ? মোৰ ভাল মোৰ ভাল. Yeah. so keep it up and keep learning Yes. Yeah, like this. With everyone want to do picture with you. In Russia, nobody I know and so ইয়াৰ পৰাই মংগল কামনা সেৱা জনাইছোঁ আৰু এতিয়া ভোকো লাগিছে যথেষ্ট এতিয়া খাবগৈ লাগিব বৰুৱা হোটেলত খাচী মাংস একদম মজাকৈ খাম গৰম অকণমান তেল ভৰাই ল'লোঁ অকণমান নহয় ভালেমান তেল ভৰাই ল'লোঁ আৰু যিহেতু আমি খাই গৈ আছোঁ গাড়ীখনকো খোৱাবলৈ দৰকাৰ অত্যন্ত আৰু গৰম যথেষ্ট গৰম Are you enjoying? Yeah. Are you enjoying? Me enjoying. তো পাই গ'লোঁ সেই বৰুৱা হোটেল জানেই আৰু ইয়াত আহিলে আমি ভাত খাওঁ আৰু কি ভাত খাওঁ সেইটো আপোনালোকে গম পাইছে চাগে ইয়াত একদম খাচী মাংস মজা বনায় বঢ়িয়াকৈ এটা খাচী মাংস খাম আৰু বাকীবোৰকো খুৱাম যাওঁ ভিতৰলৈ বোলো ভোক লাগিছে বিৰাট তো ফাইনেলি আমাৰ খানা আহি গ'ল এইপিনে এতিয়া বৰ্তমান আছে ইয়াত আলু ভাজা পটল এইটো হ'ল আপোনাৰ কেৰেলা দালি ভাত চাটনি এতিয়া এইখিনি মজাকৈ খাই লওঁ আৰু নন ভেজো মঙাইছোঁ মটন মঙাইছোঁ মাছ মঙাইছোঁ আৰু চিকেন মঙাইছোঁ চ' ইউ গোয়িং টু ইট চিকেন Yeah. চিকেন এণ্ড ইউ ফিছ এণ্ড মি মটন চ' ইয়াত মটনটোৱে খাবলৈ আহোঁ সেইটো আপোনালোকে দেখুৱাই আছোঁ বঢ়িয়াকৈ এতিয়া গৰম গৰম খানা আহিছে খাই লওঁ Very sweet. This is sweet. Yes, very nice. This is Indian sweet. I like it. Yes. জলকীয়াটো খাবলৈ দিছোঁ পিঠা বুলিকে জানে chicken. Yes. Before that, I eat everything, and I cannot understand. Will someone look for me if I disappear? No matter how much that I scream, nobody hears. But I see the light from far away, it's down the line. Maybe I should not give up without a fight, 'cause there will be a time. Oh, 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 oh. তো বঢ়িয়াকৈ খানা পিনা হৈ গ'ল একদম পেট ভৰা খানা খাই ল'লোঁ আৰু এতিয়া যাম কাজিৰঙা পিনে আৰু কেনেকুৱা পালে কি পালে ইউৰি Yeah. ইউ লাইক ফুড Yes. I like little green sweet. Sweet. Yeah. He's talking about the chili. জলকীয়া কথা কৈ আছে জলকীয়াটো Fruits. Very sweet fruit. Sweet fruit. Will someone look for me if I disappear? তো বৰ্তমান পাই গ'লোহি আমি কাজিৰঙা ভিতৰত আৰু এতিয়া গৈ আছোঁ য'ত আমি থাকিম আমি থকা ঠাইখনৰ নামটো হ'ল হুলুং ইকো কেম্প আৰু ইয়াত গৰু যথেষ্ট আছে যাবই পৰা নাই চব There will be a time. গ'লোহি কাজিৰঙা আৰু কাজিৰঙাত আমাৰ আহি গ'ল এইপিনে সমীৰত বহুত দিনৰ মূৰত কি খবৰ মজা হা ভাল ন মিছ কৰি আছিলোঁ আপোনালোকক তাকে মিছ কৰিছোঁ দেখি কাৰণে ষ্টাৰ্টিঙতে লগ পোৱা সেইকাৰণে আজি আহি গ'লোঁ মিছটো হেৰি নহওক বুলিকে তো এতিয়া আমি অকণমান ওলাই আহিছোঁ ফুৰিবলৈ আৰু এইপিনে কাজিৰঙা চাবলৈ আৰু ফুৰাবলৈ আৰু ইয়াকো দেখোঁ ইউ লাইক না Huh? Yeah, Of course. So tomorrow morning we'll go in a jeep safari Yes. and we'll rock it. We মেলি তাৰপিছত আকৌ যাম
থাকা ঠাইলৈ বৰ্তমান আহি পাই গ'লোহি আমি এতিয়া কাজিৰঙাৰ ভিতৰত অকণমান এনেই খোজকাঢ়ি ওলাই আহিছোঁ ইভিনিং ৱাক কৰিবলৈ আৰু যিহেতু অকণমান পৰিৱেশটো চাইছোঁ সি জংঘলৰ ভিতৰত আহি পেলাই ভাল লাগিছে এইপিনে দেখিছে বেক চাইডে হাতী আছে আৰু হাতীখিনি কি মজা হাতীত উঠি গ'লে মানুহে ঘূৰি ঘূৰি চাই বুলি যে কয় সেইটোৱে কথা এইটো পোৱালি কি নাম পাহি আৰু এই পাহি বদমাছ বোলে গৈ আছে বাপৰে তো এতিয়া অকণমান ইয়াতে ঘূৰিছোঁ কাজিৰঙাৰ ভিতৰলৈকে আহিছোঁ আৰু কাইলৈ আমি ইয়াত চাফাৰী কৰিবলৈ যাম বঢ়িয়াকৈ আৰু আপোনালোককো দেখুৱাম চাফাৰী এই নদীৰ ওচৰ নাই সেই আৰু পৰিৱেশটো চাওক আপোনালোকক দেখুৱাই দিছোঁ এটা ধুনীয়া পৰিৱেশ আৰু আহি ইয়াত মানে এনেকুৱা লাগিছে ইয়াতে থাকি যাওঁ নেকি কিন্তু সম্ভৱ নহয় যিহেতু আৰু যিয়ে নহওক ভাল পৰিৱেশ আৰু এইপিনে আৰু এটা হাতী আহিছে আৰু এটা দেখুৱাই আছোঁ Take me back to a place where I felt at home. Take me back to a day when we weren't alone. Take me back to an age when the world felt small. Way back before we blew it all. Take me back to a place where I felt at home. Take me back to a day when we weren't alone. Take me back to an age when the world felt small. Way back before we blew it all. Too many things going on, I can't keep track of them all. From people dropping a bomb to people putting up walls. I feel like life is on hold, perception stuck in a vault. I know that time can heal all, but how much time till we fall? It's awfully chilly outside when there's no shelter to hide. When everything is a lie, you'll find that out in some time. But when the things on your mind are all considered a crime, communication aside, we'll all just fight till we die. Is this an argument or just the start of it? Either way, I don't wanna be a part of it. Can I just get some space? I don't have the heart for this. I can't be picking. আৰু এতিয়া এই জংঘলৰ মাজত বহি লৈছোঁ আমি গোটেইখিনিয়ে বাবুৱে আমিয়ে এতিয়া আলু কৰিম সেইপিনে আলু আছে দেই সেয়া আলু আছে আলু If you want to put the potato here The next morning. আৰু চাওক বৰশী মাৰিবলৈ দেখুৱাইছোঁ এইপিনে বৰশী মাৰি আছে ৰাতিপুৱা আৰু টোপ দি দিছোঁ এইপিনে কেঁচু টোপ দিছোঁ ভাল পাইছে একদম ৰাছিয়াৰ পৰা আহি পেলাই ইয়াত বৰশী মাৰি আছে সি এইটো ধৰিছে তো এতিয়া কাম এটা কৰোঁ ব্লগটো ইয়াতে চেছ কৰোঁ খালি ৰাতি আহি পাই মেলি আমি গোটেইখিনিয়ে ইয়াতে ফূৰ্তি ফাৰ্তা কৰিলোঁ খানা খালোঁ আৰু এতিয়া আমি যাম কাজিৰঙা চাবলৈ তো আপোনালোকে ব্লগটো কেনেকুৱা পালে ইয়াৰ পিছত ব্লগটো আপোনালোকে চাব পাৰিব তো ব্লগটো ইয়াতে চেছ কৰোঁ চবেই আমি বৰশী মাৰাত লাগি গৈছোঁ ৰাতিপুৱা এইপিনে মিষ্টাৰ ভূঞাও লাগি গৈছে আৰু এইপিনে পৰা ৰাছিয়াৰ ল'ৰাই একদম ইয়াত দেখিছে নাই পুৰা বৰশী টোপাই আছে সি তো আপোনালোকে কেনেকুৱা পালে ব্লগটো চাই জনাব নিশ্চয় আৰু যদি ভাল পাইছে এটা লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু পুৰা দিলছে ভিডিঅ' বনিছে একদম লাইক ছাপোৰ্টখিনি কৰি গৈ থাকিব ইনষ্টাগ্ৰামত ফ'ল' কাৰণে ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামৰ আইডিটো কৈ দিছোঁ এইটো তলত আহি গৈছে UBVlogs_official গৈ পেলাই ফ'ল' কৰিব আৰু এতিয়া আমি অলপ দেৰি পিছত ওলাই যাম কাজিৰঙা চাবলৈ তো লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় অসম লগ পাম So hey guys, what's up and welcome to my so blog to আৰম্ভ কৰিছোঁ